অনিচুকে আজি ধনৰ অধিষ্ঠাতি দেৱী লক্ষ্মী পূজা আৰু লক্ষ্মী পূজা উপলক্ষে দেখিবলৈ পোৱা গৈছে মংগলদৈ বৰুৱাপাৰাৰ স্থায়ী লক্ষ্মী মন্দিৰত পুৱাৰে পৰা পূজা অৰ্চনা চলিছে এয়া দেখুৱাইছো পুৱাৰে পৰা ভক্তসকল আহিছে আৰু স্থায়ী লক্ষ্মী মন্দিৰত পুৱাৰে পৰা পূজা অৰ্চনা চলিছে লগতে যি ওজাপালি আৰু নাম পৰিৱেশন কৰি থকা দেখিবলৈ পোৱা গৈছে আমি ওজাপালি পৰিৱেশৰ মাজলৈকে যাম পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু মঙ্গলদৈ স্থায়ী লক্ষ্মী মন্দিৰত আচলতে পুৱাৰে পৰা এই ধৰণে ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে লক্ষ্মী মন্দিৰত আচলতে পুৱাৰ পৰা পূজা অৰ্চনা চলিছে হাজাৰ হাজাৰ ভক্ত সমাগম হয় এই মন্দিৰটোত ধনৰ অধিষ্ঠাতা দেখি মা লক্ষ্মীক আজি সনাতনী ধৰ্ম আমাৰ এই ভাৰতীয় সভ্যতাত আমি পূজা কৰোঁ দেৱীক অৰ্চনা কৰোঁ প্ৰাৰ্থনা জনাওঁ আৰু এই বৰুৱাপাৰাৰ অধিষ্ঠিত প্ৰায় এশ বছৰ গৰাকী ইয়াত শীতলা মন্দিৰ আছে আৰু এই লক্ষ্মী মন্দিৰ আছে আৰু এই শীতলা মন্দিৰ আমি নতুনকৈ ৰাইজে নিৰ্মাণ কৰিছে আৰু মই শুভ উদ্বোধন কৰিলোঁ আৰু শান্তিৰ মা এই শীতলা মা আৰু আজি এই লক্ষ্মী ধনৰ অধিষ্ঠা লক্ষ্মী দেৱীক ইয়াতে গোটেই মঙলদৈ দৰঙৰ ৰাইজ আহি ইয়াতে পূজা কৰে আৰু ইয়াত গোটেই যিটো লক্ষ্মী আইৰ মূৰ্তি আছে সেইটো মাৰ্বল পাথৰৰ মূৰ্তি আৰু ইয়াতে সকলোৱে আহি বৰ সুন্দৰকৈ পূজা কৰে দেখিছে আপোনালোকে আৰু সঁচাকৈ ইয়াত এটা আধ্যাত্মিকতাৰ বৰ সুন্দৰকৈ জাগি উঠে আৰু লক্ষ্মী দেৱীৰ যদি ভক্তি প্ৰতিৰ যিটো ভক্তি ইয়াত আমি স্বতঃস্ফূৰ্তভাৱে ৰাইজৰ দেখিবলৈ পাওঁ আচলতে প্ৰাক্তন বিধায়ক গুৰুদুৰ্গাছ আমি দেখুৱাব বিচাৰিছোঁ যে আয়তীসকলৰ নাম তেওঁলোকে পৰিৱেশন কৰি আছে আয়তীৰ নামৰ মাজলৈকে যাম যিহেতু মঙলদৈ এই স্থায়ী মন্দিৰত আচলতে পোৱা কৰা ভক্তৰ ভিৰ বাঢ়িছে এফালে যদি ওজাপালি পৰিৱেশন হৈ আছে আনফালে দেখিবলৈ পোৱা গৈছে যি আয়তীসকলৰ নাম পৰিৱেশন কৰি আছে আমি আয়তীৰ নাম পৰিৱেশন কৰিব ইয়াৰ পূৰ্বে আমি কথা পাতিবলৈ চেষ্টা কৰিম দেখিছোঁ যে সাজু হৈছে নাম আয়তী নাম পৰিৱেশন কৰিবৰ কাৰণে হয় আমি নাম পৰিৱেশন কৰিব সাজু হৈছোঁ আজি লক্ষ্মী পূজা উপলক্ষে আমি নাম পৰিৱেশন কৰিব সাজু হৈছোঁ আৰু এতিয়া আমি নামৰ মাজলৈকে যাম দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু আয়তীসকলে তেওঁলোকে এই যি স্থায়ী লক্ষ্মী মন্দিৰত পুৱাৰে পৰা নাম পৰিৱেশন কৰিছে আৰু লগতে ক'ব লাগিব যে এই মন্দিৰত আচলতে দৈনিক এই দৈনিক পূজা অৰ্চনা চলি থাকে আৰু লক্ষ্মী পূজাৰ সময়ছোৱাত বিশেষ পূজা কিমান ভক্ত সমাগম হ'ব বুলি আশা কৰিছোঁ আমাৰ এইটো প্ৰায় 5000 ভক্ত আহিব বুলি ভাবিছোঁ আৰু ৰাতিপুৱাৰ পৰা আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে প্ৰথমতে হৈছে আমাৰ বৃক্ষৰোপণ তাৰপিছত পানী তোলা কাৰ্যসূচী তাৰপিছত এনেধৰণে যি আমাৰ ওজাপালি আছে নামৰ এতিয়া স্থানীয় মহিলাসকলৰ নাম ধৰি আছে তাৰপিছত আমাৰ যি সন্ধিয়া হোৱাৰ লগে লগে মহিলাৰ দুটি দল আহিব বায়তা চাৰিআলি আৰু গুৱাহাটীৰ পৰা এনেধৰণে আমাৰ যি কাৰ্যসূচী আৰম্ভ হৈ আছে আমি আয়তীসকলৰ নাম পৰিৱেশন কৰিছোঁ আয়তীসকলৰ নামৰ মাজলৈ গৈছোঁ এইধৰণে দেখিবলৈ পোৱা গৈছে মংগলদৈ যি স্থায়ী লক্ষ্মী মন্দিৰত পুৱাৰ পৰা পূজা অৰ্চনা চলিছে লগতে আয়তীসকলে নাম পৰিৱেশন কৰাৰ লগতে ওজাপালি তেওঁলোকে পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে এই মংগলদৈ স্থায়ী লক্ষ্মী মন্দিৰত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড
গুগল প্লে স্টোরতো পাব এই নিউজ 18 আপ।